নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ আপোনালোকক ডিজিটেল লাইভ ডি এল ইউটিউব চেনেললৈ বন্ধু বান্ধৱীসকল আজি আমি আপোনালোকৰ বাবে লৈ আহিছোঁ বৰ্তমান সময়ত এন আৰ চিৰ হেয়াৰিং প্ৰক্ৰিয়াত কিছুমান জটিল প্ৰশ্ন আৰু ইয়াৰ সমাধান বন্ধু বান্ধৱীসকল ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে মই প্ৰতিটো ভিডিঅ'ৰ দৰে এটি সৰু ৰিকুৱেষ্ট কৰিব বিচাৰিছোঁ আপোনালোকক যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে মোৰ এই ডিজিটেল লাইভ ডি এল ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক কৰক বেল আইকনটো প্ৰেছ কৰিলে আমি আমাৰ চেনেলত ভিডিঅ' আপলোড কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত ন'টিফিকেশ্যন বাজিও দিব আৰু সকলোৰে আগত চোৱাৰ সুযোগ পাব তো বন্ধু বান্ধৱীসকল বলক পলম নকৰাকৈ আমি ভিডিঅ'টো আৰম্ভ কৰোঁ বন্ধু বান্ধৱীসকল আজি আমি আপোনালোকৰ বাবে লৈ আহিছোঁ এ আন ই এন আৰ চিৰ বৰ্তমান সময়ত হেয়াৰিঙত কিছুমান জটিল প্ৰশ্ন আৰু ইয়াৰ সমাধান প্ৰথম প্ৰশ্নটো হৈছে বন্ধুসকল যে যিটো ন'টিছ আহিছে আমাৰ ঘৰত সেই ন'টিছৰ ডেট মতে আমি হেয়াৰিঙত যাব লাগিব নেকি নে এদিন দুদিন পিছত গ'লে হ'ব সেই বিষয়ে অলপ জনাব বুলি মোক এজনে প্ৰশ্ন কৰিছে বন্ধু বান্ধৱীসকল মই আপোনালোকক এই বিষয়ে কৈ দিছোঁ যে যদি আপোনাৰ ঘৰত ন'টিছ আহিছে আপুনি ক্লেইম আবেদন কৰিছে আৰু ক্লেইম আবেদন কৰাৰ পিছত এতিয়া হেয়াৰিং প্ৰক্ৰিয়া আৰম্ভ হৈছে আৰু ঘৰত ন'টিছ আহি গৈছে আপোনাৰ আৰু যিটো ডেটত ন'টিছ আহিছে যিটো টাইম দিছে আপোনাক সেই টাইমমতে আপুনি গৈ উপস্থিত হ'ব লাগিব নহ'লে আপোনাৰ বিপদ হ'ব পাৰে আপুনি সমস্যাৰ সন্মুখীন হ'ব পাৰে গতিকে একেবাৰে অৱহেলা নকৰি মই ৰিকুৱেষ্ট কৰিছোঁ আপোনালোকক যাৰ যাৰ ঘৰত ক্লেইম আবেদনৰ হেয়াৰিং প্ৰক্ৰিয়াৰ বাবে ন'টিছ ইতিমধ্যে আহি গৈছে তেখেতসকলে যাতে সেই ডে'টটো মিছ নকৰি সেই ডে'ট মতে নিজৰ নিজৰ বস্তু বাহানি লৈ ডকুমেণ্টখিনি লৈ উপস্থিত থাকিব লাগে বন্ধু বান্ধৱীসকল দ্বিতীয় প্ৰশ্নটো হৈছে যে যদি মই নাযাওঁ মোৰ ঘৰৰ বেলেগ কোনোবা গ'লে হ'ব নেকি হেয়াৰিঙত মোৰ নামত ক্লেইম কৰা হৈছিলে মই ঘৰত নাই বা মই বেলেগ টাইট আছোঁ আৰু সেই টাইটমতে মই যদি যাব নোৱাৰোঁ হেয়াৰিং প্ৰক্ৰিয়া দিবলৈ হেয়াৰিং দিবলৈ যাব নোৱাৰোঁ তেতিয়াহ'লে কি হ'ব বা মই নগ'লে হ'ব নেকি সেই কথাবিলাক মোক বাৰ বাৰে মানুহে প্ৰশ্ন কৰে আমি আমাৰ চেনেলত যিবিলাক ভিডিঅ' আপলোড কৰি ৰাখিছোঁ আগতে এন আৰ চি সম্বন্ধীয় সেইবিলাক ভিডিঅ'ৰ তলত বহুত মানুহে আমাক প্ৰশ্ন কৰে যে যদি মই নাযাওঁ মই ঘৰত নাইবা মই বাহিৰত আছোঁ আৰু মোৰ ঘৰত ন'টিছ আহি গৈছে মই হেয়াৰ ৰিঙত যাব নোৱাৰিম তেতিয়াহ'লে মোৰ কি হ'ব বন্ধু বান্ধৱীসকল একচুৱেলি নিজৰ হেয়াৰ ৰিং নিজে থকাটো বাধ্যতামূলক সেই বিষয়ে মই একো ক'ব নোৱাৰিম থাকিব লাগিবনে নাই আপুনি আগতীয়াকৈ আপোনাৰ পৰিয়ালৰ কোনোবা মুৰব্বী বা পৰিয়ালৰ সেই পৰিয়ালৰ যিজন মুৰব্বী আছে তেখেতক নিজৰ এন এছ কে তেখেত নিজৰ এন এছ কেত গৈ পেলাই এল আৰ চি আৰ লগত যোগাযোগ কৰি এল আৰ চি আৰক সুধি বস্তুটো ক্লিয়াৰ হ'ব লাগে যে মই থাকিলে হ'বনে নহ'ব গতিকে মোৰ মতে থকাটো বাধ্যতামূলক যদি কিবা থাকে যে নগ'লে হ'ব এল আৰ চি আৰ যদি আপোনালোকক কৈ দিয়ে তেতিয়াহ'লে আপোনালোকে হয়তো নগ'লে হ'ব পাৰে সেইটো এল আৰ চি আৰৰ কথা আপোনালোকে সুধি ল'ব আৰু নহ'লে এন আৰ চিৰ যিটো হেল্পলাইন নাম্বাৰ আছে সেই হেল্পলাইন নম্বৰটো আপোনালোকে সুধিব পাৰে ইয়াত আৰু এটা কথা প্ৰশ্ন আছে বন্ধুসকল যে পৰিয়ালৰ সকলো মানুহ হেয়াৰিঙত যাব লাগিব নেকি নে যাৰ যাৰ নামত হেয়াৰিং আছে তেখেতসকল গ'লেই হ'ব সেই বিষয়ে জনাব লাগে একচুৱেলি ইয়াত যাৰ যাৰ নামত ন'টিছ আহে গড়ত তেখেতসকল উপস্থিত হ'ব লাগে আৰু যাৰ নামত ন'টিছ নাই তেখেতসকল নগ'লেও হ'ব যাৰ যোনে যোনে ক্লেইম কৰিছে বা এন আৰ চি কৰ্তৃপক্ষই যাৰ নামত ন'টিছ ইছ্যু কৰিছে তেখেতসকল উপস্থিত হ'ব লাগেগৈ হেয়াৰিং প্ৰক্ৰিয়াত দিবলৈ যাওঁতে হেয়াৰিং দিব যাওঁতে যাৰ নামত ন'টিছ ঘৰত আহে তেখেতসকল উপস্থিত হ'ব লাগে বন্ধু বান্ধৱীসকল আৰু এটা প্ৰশ্ন হ'ল যে আমি হেয়াৰিং দিবলৈ যাওঁতে কি কি লগত লৈ যাব লাগিব বন্ধুসকল ইয়াত এটা কথা মই আপোনালোকক কৈ দিওঁ আপোনালোকে প্ৰথমেই আপোনালোকে যেতিয়া দুহেজাৰ পোন্ধৰ চনত যিখন এন আৰ চি ৰিচিপ্ট আছিলে সেই ৰিচিপ্টখন জমা দিয়াৰ পিছত যিখন ৰিচিপ্ট পাইছিলে আপোনালোকে সেই ৰিচিপ্টখন আপোনালোকে লগত লৈ যাব লাগিব এয়াৰ এন নাম্বাৰ থকা যিখন ৰিচিপ্ট আৰু তাৰপিছত নতুনকৈ যিখন ক্লেইম কৰাৰ পাছত যিখন ৰিচিপ্ট পাইছে সেইখনো লগত লৈ যাব লাগিব আপোনাৰ প্ৰয়োজনীয় যিকেইটা ডকুমেণ্ট আছে সেই ডকুমেণ্ট সকলোখিনি অৰিজিনেল কপিৰ লগত লৈ যাব অৰিজিনেল কপিৰ লগত লৈ যাব আৰু আপোনালোকৰ ন'টিছখনো লগত লৈ যাব যিখন ন'টিছ ঘৰত আহিছে সেই ন'টিছখনো লগত লৈ যাব আৰু এন আৰ চিখন এন আৰ চিত আপোনালোক আপোনাৰ যিমান ডকুমেণ্ট ঘৰত আছে আপোনাৰ গ্ৰহণযোগ্যতা থকা যিবিলাক নোটি ডকুমেণ্ট আপোনাৰ ঘৰত আছে সেই নুৰ ডকুমেণ্টখিনি আপুনি লগত লৈ যাব বন্ধু বান্ধৱীসকল আৰু বহুত প্ৰশ্ন আছে মোৰ ভিডিঅ'টো দীঘল হৈ আছে সেইকাৰণে আমি ইয়াতেই সামৰণি মাৰিলোঁ আজি যদি মোৰ এই ভিডিঅ'টো আপোনালোকৰ ভাল লাগে তেতিয়াহ'লে আপোনাৰ বন্ধু বান্ধৱীলৈ এই ভিডিঅ' লিংকটো শ্বেয়াৰ কৰিব আৰু ভিডিঅ'টো লাইক কৰিব শেষত আকৌ এবাৰ সৰু এটা ৰিকুৱেষ্ট কৰিছোঁ যদি এতিয়ালৈকে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা নাই বা মোৰ চেনেলটোত আপোনালোকৰ আপোনালোক নতুনকৈ আহিছে তেতিয়াহ'লে মোৰ এই চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰক ত' আজিলৈ ইমানেই থেংক ইউ ধন্যবাদ জয় অসম